ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক সমাজ বিজ্ঞানৰ ভূগোলৰ নৱম শ্ৰেণীৰ পাঠ্যপুথিখন পঢ়াম নৱম শ্ৰেণীৰ পাঠ্যপুথিৰ প্ৰথম পাঠটো পঢ়াম ভূগোলৰ প্ৰথম পাঠটো আমি আজি পঢ়িম তোমালোকে অলপ মনোযোগেৰে চাবা আমি কি কি পঢ়িম প্ৰথমতে তোমালোকক মই দেখুৱাই লওঁ কি কি পঢ়িম চোৱা তোমালোকৰ এই ভূপৃষ্ঠাৰ পৰিৱৰ্তন প্ৰথম পাঠটো প্ৰথম অধ্যায় কি আছে ভূপৃষ্ঠাৰ পৰিৱৰ্তন ভূগোলটো তোমালোকে কেনেকুৱা পোৱা ভূগোলটো পঢ়িবলৈ বৰ ভাল লগা এটা ছাবজেক্ট হয় তোমালোকে যদি মনোযোগেৰে চোৱা আৰু যদি বুজি পোৱা এইটো পঢ়ি খুব ভাল লাগে তোমালোকে ভূগোলত কি কৰিব লাগে সকলো বস্তুখিনি তোমালোকে ছবি আকাৰে মনত ৰাখিব লাগে তোমালোকে ছবি আকাৰে ভাবি লবা বস্তু বহুত ভাল লাগিব আমি পৃথিৱীত থকা আমি ভূ পৃষ্ঠাত থাকো আমি মাটিৰ ওপৰত থাকো সেই মাটিৰ ওপৰত কেনেকুৱা কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় কি কি হয় আৰু কি কি কাৰণৰ কাৰণে এইবোৰ পৰিৱৰ্তন হয় এইবোৰ আমি এই পাতটোত পঢ়িম দেই ইয়াত কি আছে নদীৰ কাৰ্য আছে চোৱা ভূ পৃষ্ঠাৰ পৰিৱৰ্তন বাহিক কাৰক বাহিক কা কাৰক পঢ়িম আৰু বাহিক কাৰকবোৰ কি কি কাৰক চোৱা নদীৰ কাৰ্য বতাহৰ কাৰ্য হিমবাহৰ কাৰ্য সাগৰৰ টৌৰ কাৰ্য এই নদীৰ কাৰ্যৰ ফলত কেনেকুৱা কেনেকুৱা ধৰণৰ আকৃতি গঠন হয় আৰু কেনেকুৱা কেনেকুৱা কি নদীয়ে কি কি ধৰণৰ আকৃতি গঠন কৰিব পাৰে আৰু ভাঙিব পাৰে সেইবোৰ বস্তু আমি ইয়াত পঢ়িম বতাহৰ কাৰ্য ক'ত হয় কেনেকুৱা আকৃতি গঠন হয় বতাহৰ কাৰ্যৰ ফলত সেইবোৰ আমি পঢ়িম তাৰপিছত হিমবাহৰ কাৰ্য ক'ত হয় তাৰপিছত সাগৰৰ তৌৰ কাৰ্য এই বস্তুবোৰ আমি পঢ়িম দেই এই ভূপৃষ্ঠাৰ পৰিৱৰ্তন ভূপৃষ্ঠাৰ পৰিৱৰ্তনত এইবোৰ পঢ়াৰ আগতে আমি কি জানিব লাগিব কোৱা আমি প্ৰথমতে ভূপৃষ্ঠাৰ বিষয়ে জানিব লাগিব হয় নে নহয় ভূ পৃষ্ঠা কি হয় সেই বস্তুটো জানিব লাগিব হয়নে নহয় ইয়াত চোৱা তোমালোকক কি দিয়া আছে আৰম্ভণি পৃথিৱীৰ উপৰি ভাগত মহাদেশ আৰু মহাসাগৰ আছে উপৰিভাগত আমাৰ মহাদেশ আমাৰ পৃথিৱীটো কিহেৰে গঠন হোৱা তোমালোকক মই দেখুৱাই দিছোঁ এয়া চোৱা ছবিটো ইয়াতে মোৰ তাত ডাঙৰ ছবি নাই ইয়াতে এইখন আমাৰ পৃথিৱী আমি যিখনত থাকোঁ এইখন আমাৰ পৃথিৱী হয় নে নহয় এইখিনিয়ে পৃথিৱী হয় হয় নে নহয় আমাৰ পৃথিৱীখন এই পৃথিৱীখন কিহেৰে গঠিত ইয়াত মহাসাগৰ আছে এইখিনি এইখিনি যিখিনি পানী অংশবোৰ সাগৰ আৰু বাকীখিনি মাটি হয় নে নহয় এইখিনি মাটি অংশক আমি কি বুলি কওঁ এই মাটি অংশখিনিকে আমি মহাদেশ বুলি কৈছো হয় নে নহয় তোমালোকে জানা যে মহাদেশ কেইখন আছে জানানে চবে সাতখন মহাদেশ আছে হয় নে নহয় সাতখন মহাদেশ আছে আৰু এই পানী এই পানী অংশখিনি আমি সাগৰ বুলি কওঁ হয় নে মহাসাগৰ মহাসাগৰ বুলি পানী অংশখিনি এই গোটেই পৃথিৱী কিহেৰে চোৱা তোমালোকে কি কি দেখিবা ইয়াত পানী আৰু মাটিয়ে দেখিছা হয় নে নে নহয় মাটি থকা অংশখিনিক আমি কি ক কি বুলি কৈছো মহাদেশ বুলি কৈছো পানী থকা অংশখিনিক আমি কি বুলি কৈছো মহাসাগৰ বুলি কৈছো হয় নে নহয় তাৰ পিছত আমি কি কৰিছো যিখিনি অঞ্চলত এইখিনি মাটি আছে নহয় এইখিনিক আমি আফ্ৰিকা বুলি নাম দি দিছোঁ এইখিনি চোৱা এইখিনি আমি এছিয়া বুলি নাম দিছো এইখিনি ইউৰোপ এইখিনি অষ্ট্ৰেলিয়া তেনেকে আমি মাটি অংশখিনিক কি কৰিছোঁ নাম দি থৈছোঁ এইয়া ইউৰোপ বেলেগ কালাৰ দিয়া আছে দেই এয়া ইউৰোপ এই অংশখিনি গোটেইখিনি এছিয়া এছিয়া মহাদেশ যোন এই এছিয়া মহাদেশতে আমি থাকোঁ হয় নে নহয় এইখন ভাৰত হয়নে নহয় এই ভাৰত দেশখন দেখিছান নাই তোমালোকে তাৰপিছত এই মাটি অংশখিনি হ'ল মহাসাগৰ চৰি মহাদেশ হয়নে নহয় পানী অংশখিনি মহাসাগৰ এতিয়া মই তোমালোকক এই মহাসাগৰকেইটা চোৱা ইয়াত আফ্ৰিকা এটা হয়নে নহয় এছিয়া ইউৰোপ তিনিটা হ'ল অষ্ট্ৰেলিয়া চাৰিটা হ'ল এইটো এণ্টাৰ্কটিকা পাঁচটা হ'লনে নাই পাঁচটা হ'ল তাৰপিছত উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকা দেখিছানে এইখিনি মহাসাগৰে মহাদেশে আমাৰ পৃথিৱী বিশ্ব বুলি ক'লে আমি কোনখিনি হ'ব এই বিশ্ব বুলি ক'লে উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা আফ্ৰিকা ইউৰোপ এছিয়া আৰু অষ্ট্ৰেলিয়া আৰু এই এণ্টাৰ্কটিকা এই অংশখিনিকে আমি কি বুলি কওঁ বিশ্ব বুলি কওঁ আমি যে পৃথিৱী বুলি কওঁ বিশ্ব বুলি কওঁ হয়নে নহয় আমি বিশ্বত দেশ কেইখন আছে বুলি ক'লে বহুত দেশ আছে হয়নে নহয় কিন্তু মহাদেশ কেইখন আছে সাতখন আছে এণ্টাৰ্কটিকা দেখি জানে এইখিনি অংশত মাটি অকণমান আছে এইখিনিক আমি এণ্টাৰ্কটিকা বুলি ধৰি লৈছোঁ হয়নে নহয় তোমালোকক মই এতিয়া কি কি মহাদেশ আৰু মহাসাগৰ আছে তোমালোকক দেখুৱাই দিছোঁ চোৱা তোমালোকে যেতিয়া এনেকৈ লিখি ল'বা বহীটো লিখি ল'ব পাৰিবা মহাদেশ চোৱা এছিয়া ইউৰোপ আফ্ৰিকা উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অশ্বেনিয়া এণ্টাৰ্কটিকা হয় এইকেইটা হ'ল মহাদেশ আৰু এইকেইটা মহাসাগৰ ভাৰত মহাসাগৰ উত্তৰ মহাসাগৰ দক্ষিণ মহাসাগৰ প্ৰশান্ত মহাসাগৰ এটলান্তিক মহাসাগৰ মহাদেশত সকলোতকৈ ডাঙৰ মহাদেশখনৰ নাম কি হয় এছিয়া এছিয়া সকলোতকে ডাঙৰ মহাদেশ আকৌ মহাসাগৰত সকলোতকে ডাঙৰ মহাসাগৰ কোনখন হয় তোমালোকে জানানে প্ৰশান্ত মহাসাগৰ সকলোতকে ডাঙৰ হয় দেই এতিয়া মনত থাকিবনে তোমালোকৰ এই কেইখন মহাদেশ আৰু মহাসাগৰ এতিয়া চোৱা ইয়াত মহাদেশ কেইখন আছে সাতখন কিন্তু মহাসাগৰ পাঁচখন কিন্তু চবতকে বেছি ঠাই কোনে আৱৰি ৰাখিছে জান তোমালোকে জানানে সাগৰে আমাৰ আমি জানো যে আমি যেতিয়া পৃথিৱী আমি গোলকটোক আমি দেখোঁ কি ৰঙৰ দেখোঁ গোলকটো বাৰু কোৱাচোন কি ৰঙৰ দেখোঁ আমি নীলা ৰঙৰ দেখোঁ হয়নে নহয় তাৰমানে নীলা ৰঙটো কি হয় পানী মহাসাগৰ মহাসাগৰত পানীৰে আগৰি আছে গোটেই আমাৰ পৃথিৱীত বেছি অংশ পানীৰে আগুৰি থকাৰ বাবে আমি পৃথিৱীখন কি দেখো নীলাৰ দেখোঁ এই পাঁচখনত ভাগ কৰা আছে আৰু ইয়াত সাতখন আছে তথাপিও আমাৰ এই মহাদেশ মহাদেশ মানে মাটি অংশ কিমান আছে জানানে অকল ঊনত্ৰিশ শতাংশ কিন্তু জলভাগ কিমান আছে পানী কিমান আছে জানানে এসত্তৰ শতাংশ পানী আছে কিন্তু ঊনত্ৰিছ শতাংশহে মাটি আছে মানে স্থলভাস কিমান আছে ঊনত্ৰিছ শতাংশ এই ঊনত্ৰিছ শতাংশতহে আমি থাকোঁ হয়নে নহয় আমি থকা মাটি এইখিনি এইখিনিহে সেয়েহে জনসংখ্যা বেছি হ'লে আমাৰ অসুবিধাবোৰ হয় যে হয়নে নহয় চোৱা এসত্তৰ শতাংশ জলভাগ আছে পানী আছে তথাপিও আমাৰ পৃথিৱীত পানীৰ কিমান অভাৱ আমি কি আমি পানী সংৰক্ষণ কৰিব লাগে বুলি পঢ়োঁনে নপঢ়ো কিমান অভাৱ কিহৰ কাৰণে তোমালোকে জানানে এই এসত্তৰ শতাংশ জল জলভাগ গোট গোটেইখিনি পানী আমাৰ ব্যৱহাৰৰ কাৰণে উপযোগী নহয় কাৰণ এই সাগৰৰ পানীখিনি কি হয় লুনিয়া হয় হয় নে নহয় এসত্তৰ শতাংশ যিটো সাগৰৰ পানী এই গোটেইখিনি কি হয় লুনিয়া হয় ইয়াৰে আমি তিনি শতাংশ পানীহে আমাৰ ব্যৱহাৰৰ উপযোগী হয় যেনেকৈ বৰফৰ পৰা যিটো হয় বৰফ কিন্তু বৰফৰ বৰফৰো আধাটো আধা অংশ বৰফেৰে ঢাকি থকা হয় নে নহয় এই এসত্তৰ শতাংশৰ পৰা বুজি পাইছা চাগে এসত্তৰ শতাংশ জলবায়ু আৰু ঊনত্ৰিশ শতাংশ কি হয় স্থলবাক মানে মাটি অংশ আছে আমাৰ পৃথিৱীত আমাৰ বিশ্বত হয় নে নহয় এইখিনি বুজি পাইছা এতিয়া চিতাপত কি লিখা আছে তোমালোকৰ এইটো চোৱা পৃথিৱীৰ উপৰি ভাগত মহাদেশ মহাদেশ কেইখনৰ নাম মই লিখি দেখুৱাই দিছোঁ কেইখন হয় সাতখন হয় নে নহয় এছিয়া ইউৰোপ আফ্ৰিকা উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা অশ্বেনিয়া আণ্টাৰ্কটিকা হয় নে নহয় মহাসাগৰ কেইখন বুলি ক'লে কি লিখিবা পাঁচখন প্ৰশান্ত মহাসাগৰ ভাৰত মহাসাগৰ উত্তৰ মহাসাগৰ দক্ষিণ মহাসাগৰ এটলান্তিক মহাসাগৰ হয় হয় নে নহয় এতিয়া চোৱা ইয়াৰে এক এসত্তৰ শতাংশ জলবাগ আৰু ঊনত্ৰিশ শতাংশ কি হয় স্থলভাগ আছে মহাদেশ কেইখনৰ ভিতৰত এই মহাদেশ কেইখন দেশ কেইখন যে সাত মহাদেশ কিছুমান সমভূমি আছে মালভূমি আছে পাহাৰ পৰ্বত আছে নদী উপত্যকা মৰুভূমি উপকূলীয়া সমতল আদি দেখা যায় মহাদেশত যেনেকে আমাৰ ভাৰততে কিছুমান ঠাই কি হয় সমভূমি হয় নে নহয় সমান ভূমি ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ উপত্যকা যেনেকে অসম অসমখন কি হয় সমভূমি হয় কিন্তু বা বাকী অসমৰ লগত চুবুৰীয়া ৰাজ্য় কেইখন মেঘালয় নাগালেণ্ড মণিপুৰ এইকেইটা কি হয় পৰ্বত পাহাৰ হয় হয় নে নহয় পাহাৰ মালভূমি মালভূমি আমাৰ যেনেকে দক্ষিণ ভাৰতখন কি হয় মালভূমি হয় ইংৰাজীত প্লেটু বুলি কোৱা হয় হয়নে নহয় তাৰপিছত পাহাৰ পৰ্বত নদী উপত্যকা মৰুভূমি আমাৰ যেনেকে উম থাৰ মৰুভূমি আছে হয়নে নহয় ৰাজস্থানৰ মৰুভূমিটোৰ নাম কি হয় থাৰ মৰুভূমি আৰু পৃথিৱীৰ চবতকে ডাঙৰ মৰুভূমিটো কি হয় জানানে চাহাৰা এই এই গোটেইখিনি বস্তু আছে এই মহাদেশকেইখনৰ ভিতৰত এ সেইদৰে সাগৰত সাগৰ কেইখনতো পানীত বুৰ কৰি থকা অৱস্থাত সাগৰতো তোমালোকে কেতিয়াবা ভাবি চাইছানে সাগৰৰ তলতো কেনেকুৱা ডা এনে মালভূমি থাকিব পাৰে পাহাৰ চোৱা পাহাৰ লিখা আছে দেখিছানে পাহাৰৰ লানি থাকিব পাৰে গভীৰ সাত একদম পানীৰ তলতো এটা এনেকুৱা অংশ থাকে যিটো বহুত গভীৰ থাকে বুজি পাইছা প্ৰবাল প্ৰাচীৰ আদিৰ অৱয় অৱয়ৱ এই তোমালোকে ভাবিব পাৰা নে আমি যেনেকে মাটিৰ ওপৰত তোমালোকে পৰ্বত পাহাৰ দেখিছা তাৰপিছত সমভূমি দেখিছা তেনেকে পানীৰ তলতো পাহাৰ সমভূমি থাকিব তোমালোকে ভাবিব পাৰা নাই কিন্তু পানীৰ তলতো তেনেকুৱা ডাঙৰ আছে তদুপৰি সাগৰত সৰু ডাঙৰ বহুতো দ্বীপ দেখা যায় দ্বীপ জানানে দ্বীপ কি হয় মাটিৰ অংশ হয় যিটো চাৰিওফালে পানীৰে আগুৰি থকা কিন্তু অকণ ঠাই মাটি সেইখিনিকে দ্বীপ বুলি কোৱা হয়

এই বস্তুবোৰ কি হয় সময়ৰ লগত সময়ৰ গতিত এই অৱয়বোৰ পৰিৱৰ্তন ঘটি আছে হয় নে নহয় যেনেকে আমাৰ পৃথিৱীখনৰ উষ্ণতা বাঢ়ি আছে তেনেকে বহুত বস্তুবোৰ কি হয় দ্বীপ নতুন নতুন দ্বীপ গঠন হৈ আছে কিছুমান পানী যেনেকৈ আমি নদীয়ে সুতি সলাই হয়নে নহয় তেনেকৈ বহুত পৰিৱৰ্তনবোৰ ঘটি থাকে আৰু এই পৰিৱৰ্তনৰ কাৰণ কি কি হয় কাৰণবোৰ আমি ইয়াতে চাই যাম দেই এই পৰিৱৰ্তন যিবোৰ অৱয় পৃথিৱীৰ পৰিৱৰ্তন ঘটি থাকে যিবোৰ প্ৰক্ৰিয়া আছে এই পৰিৱৰ্তনৰ কাৰণে ইয়াত স্থলভাগত আৰু জলভাগত যিবোৰ ক্ৰিয়া কৰি থকা কাৰকসমূহ হ'ল বাহিক কাৰক মানে এক্সজেনিটিক ফ'ৰ্চ বুলি কোৱা হয় ইংৰাজীত এক্সজেনিক ফ'ৰ্চ বাহিক কাৰক মানে বাহিৰৰ কাৰণ যিবোৰ বাহিৰত হয় মাটিৰ ওপৰত হয় আৰু কিছুমান আভ্যন্তৰীণ কাৰণ আভ্যন্তৰীণ মানে ইণ্ডজেনিক মানে মাটিৰ ভিতৰত হয় আভ্যন্তৰীণ মানে মাটিৰ ভিতৰত আকৌ বাহিক মানে মাটিৰ ওপৰত যিবোৰ কাৰণ হয় তোমালোকে এতিয়া ভাবাচোন বাহিক কাৰক কি কি হ'ব পাৰে মাটিৰ ওপৰত কি কি কাৰক হয় ভাবাচোন মাটিৰ ওপৰত কি কি হয় তোমালোকে জানানে যেনেকে বৰষুণ নদী শিম্বাহ সাগৰৰ ঢৌ উত্তাপ সূৰ্যৰ উত্তাপ বতাহ এইবোৰ কি হয় মাটিৰ ওপৰত হয় নে নহয় এইবোৰ যেনেকে সূৰ্যৰ উত্তাপৰ ফলত বহুত বস্তু সলনি হয় যেনেকে বৰষুণ নহলে কি হয় কিছুমান ভাল ভাল ঠাই কি হয় মৰুভূমি হৈ যায় কিছু বহুত বছৰ যদি অসমতে ধৰি লোৱা বহুত বছৰ বৰষুণ নহল তেতিয়া অসমখন কি হব ৰাজস্থানৰ দৰে মৰুভূমি হৈ যাব হয় নে নে নহয় সেইটো পৰিৱৰ্তন হ'ল নে নহল সেই পৰিৱৰ্তন কিহৰ বস্তু কঢ়িয়াই নিব পাৰে এঠাইৰ পৰা আঠাই নিব পাৰে আকৌ বতাহে কিছুমান সমান কৰি পেলাব পাৰে তেনেকে বতাহেও পৰিৱৰ্তন ঘটায় নে নঘটায় বৰষুণেতো বহুত পৰিৱৰ্তন ঘটায় ভূ মাটিত বহুত যেনেকৈ ভূমিস্খলন হয় এইবোৰৰ বহুত পৰিৱৰ্তন ঘটায় নদী নদীয়ে মই কৈছোঁ নহয় খুঁতি সলায় নদীয়ে সুঁতি সলালে পৰিৱৰ্তন হয় তাৰপিছত নদীয়ে যেনেকৈ গৰা খহনীয়াই এইবোৰৰ ফলত আকৃতিৰ পৰিৱৰ্তন মাটিৰ আকৃতিৰ পৰিৱৰ্তন হয়নে নহয় সাগৰৰ ঢৌবোৰ আদিৰ প্ৰধান বুজি পাইছানে আমি আকৌ এতিয়া ভাবাচোন অভ্যন্তৰীণ মাটিৰ তলত কি কি কাৰণ হ'ব পাৰে যিবোৰে ভূ পৃষ্ঠাৰ

চানে চানডুবি বিল ক'ত আছে কামৰূপত আছে কামৰূপ ৰুৰেলত আছে কামৰূপ ডিষ্ট্ৰিক্টত পৰে গুৱাহাটীৰ পৰা অলপমান যাব লাগে চানডুবি বিলখন ভূমিকম্পৰ ফলত হোৱা বিল বুজি পাইছা অগ্নি উদ্গৰণ অগ্নিয়ে যেতিয়া তোমালোকে যদি কিবা মুভি চাইছা তেতিয়াহ'লে অগ্নিঅ উদগীৰন দেখিছা আৰু তাৰ ফলত বহুত ধৰণৰ সলনি হব পাৰে আমাৰ ভূপৃষ্ঠাৰ সেইবোৰে ইয়াত কি কি কাৰণত সলনি হব পাৰে কি কি কাৰণ পালো কোৱাচোন মনত আছে নে এতিয়া বাহিক কাৰণ আৰু অভ্যন্তৰীণ কাৰণ বাহিক কাৰণবোৰ কি হয় এইখিনি মনত ৰাখিবলগীয়া কথা দেই তোমালোকৰ একদম পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট আৰু এই পিছৰ বস্তুখিনি বুজি যাবলৈ তোমালোকে জানিব পাৰি লাগিব যে পি গোটেই বস্তুখিনিৰ আমাৰ ভূপৃষ্ঠাত যিমান পাহাৰ পৰ্বত সমতল এইবোৰ হৈছে এইবোৰ ভূপৃষ্ঠাত যিবোৰ আমাৰ এতিয়াও সলনিবোৰ হৈ আছে ইয়াৰ কাৰণ দুটাই বাহিক কাৰণ আছে আৰু অভ্যন্তৰীণ আৰু এই ইয়াৰ পিছফালে এই অভ্যন্তৰীণ প্ৰক্ৰিয়াবোৰৰ অন্তৰালত এটা মূল প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াটো হ'ল ফলক বিবৰ্তন বুজি পাইছা এইটো চোৱা সূৰ্যৰ উত্তাপ বতাহ বৰষুণ নদী সীম বা সাগৰৰ ঢৌ এই কাৰকবোৰৰ কি কি সলনি হয় এই পাঠটোত আমি গোটেইখিনি এই বাহিক কাৰকবোৰহে পুহিম আমি দেই অভ্যন্তৰীণ কাৰণ কি কি হয় ভূমিকম্প আৰু অগ্নিয়গিৰ এইখিনি আমি পিছত পুহিম এতিয়া আমি এই কাৰকবোৰ একদম ডিটেইলছত পঢ়িম কিন্তু তোমালোকে ইয়াৰ কাৰণে কি কৰিব লাগে মন যুকুৰে কথাবোৰ শুনি যাব লাগিব দেই আমি ভূ পৃষ্ঠাৰ বাহিক কাৰক চোৱা ভূপৃষ্ঠাৰ বাহিক কাৰকবোৰত মূলত বাহিৰৰ পৰা ক্ৰিয়া কৰে বাহিক বুলি কওঁতে তোমালোকে গম পাইছা যে ভূপৃষ্ঠাৰ বাহিৰত কাম কৰা মানে মাটিৰ ওপৰত যিবোৰ হয় বুজি পাইছা বাহিৰৰ পৰা কাম কৰে বাহিৰ বুলি কলেতো মাটিৰ ওপৰত মাটিৰ তলৰ বস্তু খিনি তোমালোকে দেখা পোৱা জানো নেদেখা নহয় হয় নে নে নহয় এই কাৰকবোৰ সূৰ্যৰ উৎস আৰু বায়ুমণ্ডল বুলি কব পাৰি এই কাৰকবোৰ কিহৰ কাৰণে সূৰ্যৰ পোহৰ উৎসৰ কাৰণে সূৰ্য এটা কি হয় আমাৰ পৃথিৱীৰ ডাঙৰ এটা উৎস হয় হয় নে নে নহয় আৰু বায়ুমণ্ডল বুলি কব পাৰি বাহিৰ কাৰকবোৰৰ ভিতৰত কি কি আছে সৌৰ মণ্ড শক্তি আছে মই আগতেও কৈছো তোমালোকক সৌৰ সূৰ্যৰ উত্তাপ হয় নে নহয় সৌৰ শক্তি বতাহ বৰষুণ নদী শিম্বা আৰু সাগৰৰ ঢৌ এই বস্তুখিনি তোমালোকে তোমালোকৰ প্ৰশ্ন এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় বাহি কাৰ কি কি হয় সৌৰশক্তি বতাহ বৰষুণ নদী সীম্বা আৰু সাগৰৰ ঢৌ হয় নে নহয় তদুপৰি ভূপৃষ্ঠাত গ থকা গছ গছনি জীৱ জন্তু আদি জৈৱিক কাৰনেও ভূপৃষ্ঠাৰ পৰিৱৰ্তন কম বেছি পৰিমানে অৰিহণা যোগায়

ভূ পৃষ্ঠাৰ বেগ বেলেগ অঞ্চল আৰু বেলেগ বেলেগ সময়ত সেইবোৰ ক্ৰীড়াৰ পাৰ্থক্য ঘটে আজিৰ পৰা দুই নিযুত বছৰ পূৰ্বে অৰ্থাৎ হিম যুগত হিম যুগ মানে আইচএজ পৃথিৱীৰ উপৰিভাত বহু অংশ তুষাৰে ঢাকি আছিল আমি তোমালোকে শুনিবলৈ পাইছা বা তোমালোকে ইংৰাজী বহুত ফিল্মবোৰতো এইবোৰ দেখিছা আইচএজৰ কথা দেখিছা যে আমাৰ দুই নিযুত বছৰ আগত পূৰ্বত আমাৰ পৃথিৱীখন কি আছিলে গোটেই পৃথিৱীখনে বৰফেৰে ঢাকা আছিলে হয় নে নহয় সেই সময়ত হিম্বা হিম্বা মানে কি হয় গ্লেচিয়াৰ তোমালোকে এতিয়া আইচ আৰু গ্লেচিয়াৰৰ মাজত পাৰ্থক্যটো জানানে আইচটো কি হয় গোটা বস্তু যেতিয়া বৰফবোৰ গোটা হৈ থাকে সেইটো আইচ যেতিয়া বৰফ গলি পেলাই পানীৰ নিচিনাকে অলপ বৈ আহিবলৈ লয় তেতিয়া সেইটো কি বুলি কোৱা হয় গ্লেচিয়াৰ বা হিম্বা বুলি কোৱা হয় এই সৰু সৰু পাৰ্থক্যবোৰ তোমালোকে ভূগোলত জানিব লাগিব তেতিয়াহে ভূগোল বুজিবলৈ সহজ হব বুজি পাইছা নে ব্যাপক আছে বৰ্তমান সময় নহয় ভৱিষ্যতে উত্তপ বৃদ্ধিৰ ফলত হিম বাহ কাৰ্য লক্ষণীয় পৰিৱৰ্তন আছিল কিন্তু এতিয়া কি হল উম হিম গোলকীয় উত্তাপ বৃদ্ধি হোৱাৰ ফলত কি হৈছে হিম বাহৰ কাৰ্যবোৰ সলনি হৈছে তেনেকে ভৱিষ্যতেও সলনি হোৱাৰ সম্ভাৱনা আছে বুজি পাইছা ইয়াত তুমি মন কৰিবলগীয়া কথা যে ভূপৃষ্ঠৰ পৰিৱৰ্তনৰ ক্ষেত্ৰত বিশেষ প্ৰক্ৰিয়াত এইটো প্ৰক্ৰিয়াৰে প্ৰাধান্য লাভ কৰা দেখা যায় বেছি বৰষুণ হোৱা অঞ্চলত নদীৰ কাৰ্য হয় মই আগতেও কৈছো বৰষুণ বেছি হলে কি হব নদীৰ কাৰ্য হব কম বৰষুণ হলে কি হব মৰুভূমি হব মৰুভূমি অঞ্চলত বতাহৰ কাৰ্য হয় আৰু মেৰু অঞ্চল যেনেকে উত্তৰ মেৰু ভাৰতৰ উত্তৰ মেৰু আৰু দক্ষিণ মেৰু মেৰু অঞ্চল ভাৰতৰ নহয় চৰি গোটেই পৃথিৱীৰ উত্তৰ মেৰু আৰু দক্ষিণ মেৰু কি হয় বহুত ঠাণ্ডা ঠাই হয় হয়নে নহয় এই তাত কি হয় শিম বা বৰফৰ কাৰ্য বেছি হয় হয়নে নহয় সাগৰৰ পাৰৰ অঞ্চলত ঢৌৰ কাৰ্য প্ৰধান হয় আৰু এইবোৰ কাৰকে এই কাৰণবোৰে কি কৰিছে এই কাৰণবোৰ আমি কিয় পঢ়িব লাগে কোৱাচোন এই কাৰণবোৰৰ লগত সংল্লিষ্ট অঞ্চলবোৰ এই কাৰণবোৰৰ এই যেনেকে বৰষুণ বেছি হোৱা ঠাইবোৰত কেনেকুৱা কেনেকুৱা ধৰণৰ আকৃতি আছে মাটিৰ আকৃতি বেলেগ বেলেগ যেনেকে আমি শ্বিলঙত গ'লে তোমালোকে কি দেখিবা পাহাৰ পৰ্বত দেখিবা হয় নহয় আমি পাহাৰ চাবলৈ শ্বিলং যাওঁ হয় নে নহয় এই মাটিৰ আকৃতিয়েটো হয় পাহাৰ হয় নে নহয় বেলেগ বেলেগ ধৰণৰ মাটিৰ আকৃতিবোৰ দেখিলে আমাৰ যেনেকে গোফা গুফা দেখিলে ভাল লাগেনে নাই এটা মাটিৰ আকৃতি হয় নহয় এটা গুফাবুর কেনেকে হল এই আমি ইয়াত জানিবলৈ চেষ্টা দেই ইয়াত লিখা আছে এটা নদীর কার্য আমি নেক্সট নেক্সট আমি পঢ়োতে নদীর কার্য পঢ়িম একদম ডিটেইলস পঢ়িম তোমালোকে চাই যাবা দেই